নমস্কাৰ, মই বিংকু মৰ্চিনেল আপোনালোক সকলোকে স্বাগতম জনালো। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। এতিয়া ভাবিছোঁ ডিনাৰৰ বাবে দুটামান ৰেচিপি বনাওঁ, ৰেচিপিকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ বা মোৰ ভিডিঅ'বোৰ কেনেকুৱা পায় কমেণ্ট ছেকশ্যন লিখি জনাব। ব'লক আৰম্ভ কৰোঁ। ইয়াত লৈছোঁ আমাৰ কাবুলী বুট, ইয়াক কিন্তু দুঘণ্টামান হৈ গ'ল ভিজাই লোৱা। ইয়াত লৈছোঁ এটা কুকাৰ, এই মই কুকাৰটোত বুটখিনি দি ল'লোঁ। ইয়াতে দিছোঁ ইয়াৰ পানী, ইয়াতে মই এক গিলাচ আৰু আধা দিলোঁ। আৰু ইয়াতে দিলোঁ ইয়াৰ নিমখ, দিয়ে মই কুকাৰৰ ঢাকনখন বন্ধ কৰি দিছোঁ। বন্ধ কৰি ইয়াতে চাৰিটা হুইচেল দি লওঁ, চাৰিটা হুইচেলতে ধুনীয়াকৈ বলি যাব। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ এচামুচ ঘি, মই এচামুচ ঘিখিনি মেল্ট কৰি লওঁ। এয়া মই ঘিখিনি মেল্ট কৰি ললোঁ, লৈ ইয়াতে দিলোঁ চুজি। এয়া মই গোটেইখিনি চুজিয়ে ভালদৰে ভাজি ল'ম। আৰু এনেকুৱাকৈ যদি আমি মোহন ভোগ বনাওঁ তেতিয়াহ'লে খুব টেষ্টি হয়। মই চুজিখিনি যেতিয়ালৈ ব্ৰাউন নহয় তেতিয়ালৈ, এয়া মই চুজিখিনি ব্ৰাউন কৰি ভাজি লৈছোঁ। লৈ ইয়াতে দিছোঁ চেনি, চেনি মই অলপ কিন্তু কমকৈ দিছোঁ, দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। চেনিয়ে চুজিয়ে গোটেইখিনি আকৌ ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে লৈছোঁ গাখীৰ, ইয়াতে মই দিম গাখীৰ এগিলাচ, গোটেইখিনি আকৌ অলপ লৰাই দিম। এয়া মই গোটেইখিনি চুজি এনেকুৱাকৈ লৰাই দিলোঁ। লৰাই ইয়াতে মই দিম ইয়াত ড্ৰাই ফ্ৰুটছ, ইয়াতে আছে কাজু আৰু খিচমিচ। কাজু খিচমিচখিনি কিন্তু মই ভাজি লোৱা নাই, ডাইৰেক্ট দি দিছোঁ। দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। এয়া মোৰ চুজি ৰেডি হৈ গ'ল, মানে মোহন ভোগ ৰেডি হৈ গ'ল। আৰু এনেকুৱাকৈ বনালে টেষ্টি হয় গাখীৰৰ লগত বনালে। এয়া চুজি ৰেডি। এইফালে মোৰ এয়া বহুতখিনিও ধুনীয়াকৈ বইল হৈ গৈছে। মই কিন্তু পুৰা চাৰিটা হুইচেল দি লৈছোঁ, এনেকুৱাকৈ ধুনীয়াকৈ গলি গৈছে। ইয়াত লৈছোঁ বিলাহী, ইয়াতে লৈছোঁ মিক্সাৰ জাৰটো, ইয়াতে মই এটা বিলাহী লৈ লৈছোঁ, এটা ডাঙৰ বিলাহী লৈ লৈছোঁ। ইয়াতে দিলোঁ বিলাহীখিনি। ইয়াত লৈছোঁ কেঁচা জলকীয়া আৰু আদা, এইখিনি মই মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই গোটেইখিনি মিহিকৈ পেষ্ট কৰি ল'লোঁ। লৈছোঁ কেৰাহীটো, লৈ এতিয়া ইয়াতে দিলোঁ মিঠাতেল, ইয়াতে দিলোঁ এটা তেজপাত, ইয়াতে দিছোঁ শুকান জলকীয়া, ইয়াতে দিছোঁ অলপমান জিৰা, ইয়াতে দিলোঁ বনাই লোৱা পেষ্টটো, ইয়াতে দিছোঁ নিমখ, মই বইল কৰোঁতেও দিছোঁ, বুট বইল কৰোঁতে, সেইবাবে অলপ কমকৈ দিছোঁ। মছলা আমি যিমানে ভাজিম সিমানে কিন্তু আঞ্জাবোৰ বেছি টেষ্টি হয়। মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ, লৰাই ইয়াতে মই দিলোঁ অলপ হালধি পাউডাৰ, দি আকৌ গোটেইখিনি ভালদৰে লৰাই দিম। ইয়াতে দিছোঁ ধনিয়া পাউডাৰ, ইয়াতে দিছোঁ জিৰা পাউডাৰ, দি গোটেইখিনি আকৌ অলপ লৰাই দিম। ইয়াতে দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ, এইটো দিলে কিন্তু কালাৰটো খুব ধুনীয়া হয়, দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। এয়া মই গোটেইখিনি মছলাই ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে দিলোঁ বুটকেইটা, বুটকেইটা মই পানী নিদিয়াকৈ আগতে ভাজি ল'ম। এয়া মই গোটেইকেইটা বুটে ভালদৰে লৰাই দিছোঁ। মছলাৰ লগত গোটেইখিনি বুট ভালদৰে আকৌ অলপ ভাজি ল'লোঁ। ইয়াতে দিছোঁ অলপ পানী, দি আকৌ অলপ ভালদৰে ভাজি লৈছোঁ। ইয়াৰ ওপৰত দিলোঁ অলপমান কচুৰি মিঠি, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল চলি মছলা। ইয়াত লৈছোঁ এটা বাতি, ইয়াত দিছোঁ আটা, ইয়াতে দিছোঁ অলপমান নিমখ,
ইয়াতে দিছো অলপমান ঘি। এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি ললো। এনেকুৱাকে যদি আমি ময়াম দি লওঁ তেতিয়া ৰুটিবোৰ ধুনীয়াকে সফট হয়। মই গোটেইখিনি মিক্স কৰি ললো, লৈ ইয়াতে দিলো অলপ পানী। পানী দিয়াৰ এটা ডো বনাই ল'ম। এয়া মই ডোটো সানি ললো, লৈ ইয়াৰে সৰু সৰুকে বল বনাই ল'ম। এনেকুৱাকে বল বনাই লৈছো। এয়া মই গোটেইকেইটা বলে বনাই ললো। ইয়াত লৈছো আটা, আটা এনেকুৱাকে লগাই লৈছো। এতিয়া মই ৰুটিখন বেলি ল'ম। এয়া মই ৰুটিখন বেলি ললো, লৈ ইয়াতে লৈছো ঘি। ইয়াতে দিম অলপ ঘি মচি মচি। ইয়াতে দিছো অলপ আটা। এইবোৰ কিন্তু ময়দাৰে বনালে বেছি ভাল হয়। মই কিন্তু অলপ আটাতেই বনাওঁ ৰুটি। ময়দা খুব কমেই ব্যৱহাৰ কৰোঁ। ইয়াৰ ওপৰত দিলোঁ আটা। ইয়াত লৈছো এখন কটাৰী, লৈ এনেকুৱাকে কাটি লৈছো। আৰু পিজ্জা কাটাৰীৰে কাটি ল'ব পাৰি, তেতিয়াও সহজ হয়। মই এনেকুৱাকে ৰুটিখন কাটি লওঁ। এনেকুৱাকে কাটি লৈ লচ্চা পৰঠাৰ লচ্চাবোৰ ধুনীয়াকে ফুলি ফুলি যায়। আৰু এইবোৰ টিফিন বক্সৰ বাবে খুব ভাল ৰেচিপি। এয়া মই এনেকুৱাকে ৰুটিখন কাটি ললো, গোটেইখন ৰুটিয়ে কাটি ললো। লৈ এনেকুৱাকে ৰোল কৰি লৈছো। মই এনেকুৱাকে ৰোল কৰি ললো, অলপ এনেকুৱাকে টানি টানি দিছো। দি আকৌ ধুনীয়াকে ৰোল কৰি ললো, দি এনেকুৱাকে ৰোল কৰি লৈছো। লৈ এতিয়া মই হাতেৰে এনেকুৱাকে প্ৰেছ কৰি কৰি যাম, তেতিয়া আৰু লচ্চাবোৰ আটা খাই নধৰে। এনেকুৱাকে ইয়াৰ ওপৰত মই অলপ ঘি লগাই ল'ম, তেতিয়া আৰু সহজতে এইবোৰ এনেকুৱাকে কৰা যায়। এয়া বেলি ল'বও পাৰি, বেলি ল'লে আৰু তেতিয়া লচ্চাবোৰ মানে মিক্স খাই যায়, আৰু হাতেৰে এনেকুৱাকৈ দিলে তেতিয়া আৰু খোল খাই যায়। এখন এনেকুৱাকৈ হাতেৰে কৰি ল'লোঁ। ইয়াত লৈছো এখন টাৱা, ইয়াতে দিলোঁ আৰু ৰুটিখন। এয়া মোৰ এটা ছাইড হৈ গ'ল, আনটো ছাইডো এনেকুৱাকৈ উলটিয়াই দিছোঁ। এয়া মোৰ দুটা ছাইডে হৈ গ'ল। এতিয়া ইয়াতে মই ঘি মচি দিম, আৰু দুটা ছাইড হোৱাৰ পিছতে ঘি মচি দিলে বেছি ক্ৰিস্পি হয় এনেকুৱাকৈ। আৰু তেলতো ভাজি ল'ব পাৰি, ৰিফাইন তেলত। এয়া মোৰ এখন লচ্চা পৰঠা ৰেডি হৈ গ'ল, আৰু ধুনীয়াকৈ কিন্তু এনেকুৱাকৈ ফুল খাই গৈছে। মই এতিয়া প্লেট এখনত উঠাই লৈছোঁ। ইয়াতে মই আৰু এখন দি দিছোঁ এনেকুৱাকে। এয়া এখনৰো এটা ছাইড হৈ গ'ল, আনটো ছাইড এনেকুৱাকে উলটিয়াই দিছোঁ। এয়া এখনৰো দুটা ছাইড হৈ গ'ল। ইয়াতে দিলোঁ ঘি অলপমান, এয়া উলটিয়াই দিছোঁ। এইখনো ৰেডি হৈ গ'ল। আৰু এনেকুৱাকৈ বনালে কিন্তু খুব ধুনীয়াকৈ লচ্চাবোৰ এইবোৰ ফুল খাই যায়। এইখনো লচ্চা পৰঠা ৰেডি হৈ গ'ল। এয়া মই এইখনো প্লেটত উলিয়াই ললোঁ। এয়া মোৰ পৰঠা বনোৱা হৈ গ'ল, আৰু এইফালে বনালোঁ সুমোহন ভোগ, এইফালে বনালোঁ চানা। এয়া ৰেডি হৈ গ'ল। আৰু কাবুলী বুটটো এনেকুৱাকৈ বনালে খুব টেষ্টি হয়, অলপ শুকান শুকানকৈ বনালে। এনেকুৱাকৈ পৰঠাবোৰ বনালে খুব ধুনীয়াকৈ কিন্তু ভাঙি ভাঙি যায়। ইয়াত আৰু এনেকুৱাকৈ দি এনেকুৱাকৈ ভাঙি ল'ব পাৰি। আৰু এইটো লচ্চাদাৰ পৰঠা বুলিও কয় আৰু পিটাই পৰঠা বুলিও কয়। কিন্তু ধুনীয়াকৈ এনেকুৱাকৈ ফুলি ফুলি যায়। আৰু এইবোৰ কিন্তু বজাৰত কিনিব 30 ৰুপিজকৈ এখনত পোৱা যায়। আৰু ঘৰত বনালে হেল্ডি হয়। দোকানত ময়দাৰে বনায়, আৰু মই কিন্তু আটাৰে বনাইছোঁ। আটাৰে বনালেও টেষ্টি হয়। ইয়াত লৈছোঁ এখন প্লেট, ইয়াতে দিলোঁ পৰঠা। একদম কিন্তু ধুনীয়াকৈ ফুল খাই গৈছে, ধুনীয়াকৈ ফুল খাই গৈছে। ইয়াতে দিলোঁ মোহন ভোগ,
মানে সুজি, ইয়াতে দিলো চানা মশলা, এয়া রেডি হয়ে গেল। এইবার কিন্তু টিফিন বক্সতো নিব পারি, আর এইবার টিফিন বক্স শুকান আপনি লো গেলে খুব ভাল হয়, তেতিয়া আর লিকেজ নহয়। আর আজি রেসিপি কিটা আপনারা কেমন পালে জানাবো। আজির বাবে আহো, থ্যাংক ইউ, বাই।